নমস্কাৰ তোমালোকক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ত' আজি আমি চাম ক্লাছ টেনৰ প্ৰথম যিটো চেপ্তাৰ অৰ্থাৎ বাস্তৱ সংখ্যা আছে তাৰ কিছুমান এম চিকিউ আৰু তোমালোকে এই এম চিকিউখিনি মোৰ ৱেবছাইটত পাই যাবা এইটো হৈছে ৱেবচাইট চেনেলটোৰ যি নাম হয় সেই নামটোতে আছে ৱেবছাইটটো তো ৱেবছাইটটো ভিজিট কৰিব পাৰা মই লিংকটো দি দিম তাৰ পৰা তোমালোকে পি ডি এফ ফাইলটো ডাউনলোড কৰি ল'ব পাৰিবা নহ'লে লিখি ল'ব পাৰিবা ঠিক আছে ত' ইয়াত আমাৰ যিটো প্ৰথম প্ৰশ্ন আছে সেই প্ৰশ্নটো হৈছে ইউক্লিডৰ বিভাজনৰ প্ৰমিকাত যদি এ আৰু বি দুটা যোগাত্মক অখণ্ড সংখ্যা দিয়া থাকে কিউ আৰু আৰ যদি এনে দুটা পূৰ্ণ সংখ্যা বিচাৰি পোৱা যাব যাতে এ ইকুৱেল টু বি কিউ প্লাছ আৰ হয় তেন্তে আৰ এ সিদ্ধ কোনটো কৰিব তেতিয়া কিতাপৰে তোমালোকৰ উপপাদ্য হয় ত' ইয়াৰ অপশ্যন আমাৰ শুদ্ধ কোনটো হ'ব চি তাৰপিছত আহিলে আমাৰ দুই নম্বৰ প্ৰশ্নটো টুৱেণ্টি ওৱান বাই ফৰ্টি ফাইভৰ দশমিক বিস্তাৰ কি হয় তো দশমিক বিস্তাৰ আমি দুই ধৰণৰ পাওঁ এটা হৈছে নিৰৱধি পৌনপণিক আৰু এটা হৈছে পৰিসমাপ্ত বা সাৱধি পৰিসমাপ্ত বা সাৱধি মানে যিটো শেষ হৈ যায় নিৰৱধি পৌনপণিক মানে যিটো গৈয়ে থাকে কিন্তু শেষ নহয় তো উপবাদ্য দুটা আছিলে চেপ্তাৰটোত পঢ়ি ল'বা ত' ইয়াৰ যদি আমি অপশ্যন চাওঁ অপশ্যন আমাৰ শুদ্ধ হ'ব বি টো তো শুদ্ধ উত্তৰ হ'ব বি তাৰপিছত আহিলে আমাৰ তিনি নম্বৰ প্ৰশ্ন তিনি নম্বৰ প্ৰশ্নটো হৈছে যে যদি যদি ওৱান ওৱান টুৱেলভ ওৱান ওৱান টু ইকুৱেল টু কিউ এক্স প্লাছ ছিক্স হয় তেনেহ'লে আৰৰ সম্ভাব্য মান কি কি হ'ব তো তোমালোকে যদি বিভাজনৰ প্ৰমিকাটো ভালকৈ পঢ়িছিলা ইউকুল তাত গম পাবা এই যিটো শেষৰ যিটো নাম্বাৰ থাকে সেইটোৱে আৰ বুজে আৰু আৰৰ মানটো সদায় সেই নাম্বাৰটোতকৈ কম হয় অৰ্থাৎ ওৱানৰ জিৰ'ৰ পৰা ষ্টাৰ্ট কৰি ফাইভলৈকে হ'ব কাৰণ ছিক্স আছে তো ছিক্সৰ পিছৰ নাম্বাৰটো হ'ব যদি ছেভেন থাকিলে হয় ছিক্সলৈকে হ'ল হয় ত' অপশ্যন আমাৰ কোনটো শুদ্ধ হ'ব বিটো শুদ্ধ হ'ব তাৰপিছত আহিলে আমাৰ চাৰি নম্বৰ প্ৰশ্নটো ইউক্লিডৰ বিভাজনৰ প্ৰমিকা এক্স ইকুৱেল টু কিউ ৱাই প্লাছ আৰ এক্স কেটাৰডেন ৱাই এক্স ইকুৱেল টু টুৱেণ্টি চেভেন আৰু ৱাই ইকুৱেল টু যদি ফাইভ হয় কিউ আৰু আৰৰ মান কিমান হ'ব তো এই প্ৰশ্নটো শুদ্ধ উত্তৰ হ'ব আমাৰ এ তাৰ বাহিলে পাঁচ নম্বৰটো ফিফটি ফাইভ আৰু টুৱেণ্টি টুৰ গহ আগু ফিফটি ফাইভ এম ইকুৱেল টু টুৱেণ্টি টু ইনটু টু আৰ্হিত প্ৰকাশ কৰিলে এমৰ মান কি হ'ব তো এই প্ৰশ্নটো শুদ্ধ উত্তৰ হ'ব আমাৰ এই ঠিক আছে ত' তোমালোকে ইয়াত জাষ্ট এম চি কিউ পেটাৰ্ণটো চোৱা বাকী চলিউচনটো অলপ নিজে কৰিবৰ কাৰণে ট্ৰাই কৰিবা আৰু যদিহে নোৱাৰা পাছত লাগিলে আকৌ কৰি দিম চলিউচনখিনি এক্সট্ৰাকৈ এটাৰ ভিতৰতে কৰিব পৰাটো অকণমান প্ৰব্লেম হয় তাৰপিছত আহিলে আমাৰ ছয় নম্বৰ প্ৰশ্নটো ছিক্স হাণ্ড্ৰেড আৰু পোন্ধৰশৰ গহ সাগু কিমান হ'ব তো গহ সাগু তোমালোকে উলিয়াই থাকা আৰু তো ইয়াৰ গহ সাগু হ'ব আমাৰ চি অৰ্থাৎ তিনিশ তাৰপিছত আহিলে ছেভেন নাম্বাৰ থাৰ্টি টু বাই ফাইভ হাণ্ড্ৰেড ত' ইয়াত ফাইভ হাণ্ড্ৰেডটো কি কৰি দিয়া হৈছে টু স্কোৱাৰ ফাইভৰ ঘাটত ভাঙি দিয়া হৈছে কিন্তু ফাইভৰ যিটো ঘাট সেইটো আমাক দিয়া হৈ থকা নাই অৰ্থাৎ এম তো সেইটো আমি উলিয়াব লাগে তো ফাইভ হাণ্ড্ৰেডটো আমি উৎপাদকত ভাঙি দিব লাগিব কেনেকৈ কেনেকৈ ফাইভ ইণ্টু কি হৈ যাব এশ হৈ যাব এশটোক আকৌ আমি চাৰি পইণ্ট পঁচিছ কৰিব পাৰিম তো তেনেকৈ কৰিলে গম পাই যাব এমৰ মানটো ত' ইয়াত আমাৰ অপশ্যনটো শুদ্ধ হ'ব বিটো শুদ্ধ হ'ব ঠিক আছে তাৰপিছত আহিলে আমাৰ আঠ নম্বৰ প্ৰশ্নটো আঠ নম্বৰ প্ৰশ্নটোত আমাক কৈছে যদি পি বাই কিউ প পৰিসমাপ্ত বা সাৱধি হয় তেনেহ'লে কিউৰ বিষয়ে আমি কি ক'ব পাৰোঁ ঠিক আছে তো ইয়াত অপশ্যন দিয়া আছে চাৰিটা অপশ্যন দিয়া আছে ত' ইয়াত শুদ্ধ উত্তৰটো হ'ব আমাৰ ডি এইটো উপবাদ্যই হয় যেতিয়া এটা পৰিমাণ সংখ্যা থাকে তলৰটো যদি তলৰটো অৰ্থাৎ হৰটো কিউটো তো সেইটো কেনেকুৱা হ'ব লাগিব টু টুদিপা এন আৰু ফাইভটো দিপৰা এমৰ ঘাটত থাকিব লাগিব মানে দুই আৰু পাঁচৰ ঘাটত থাকিব লাগিব তেতিয়াহ'লে তাক আমি কি বুলি ক'ব পাৰোঁ পৰিসমাপ্ত বা সাৱধি বুলি ক'ব পাৰোঁ তো অপশ্যন শুদ্ধ হ'ব আমাৰ ডি ঠিক আছে তাৰপাছৰ প্ৰশ্নটো হৈছে আমাৰ এইটো এইটো তোমালোকৰ কিতাপৰ প্ৰশ্নই হয় অনুশীলনী প্ৰশ্ন হয় ত' ছেভেন ইণ্টু ইলেভেন ইন্টু থাৰ্টিন প্লাছ থাৰ্টিন এটা কি সংখ্যা হয় ত' এইটো এন্সাৰটো আমাৰ কি হ'ব এটা যৌগিক সংখ্যা অৰ্থাৎ এইটো শুদ্ধ হ'ব তাৰপিছত আহিলে আমাৰ দহ নম্বৰ প্ৰশ্নটো থ্ৰী পইণ্ট টু ছেভেন ওপৰত বাৰ আছে অৰ্থাৎ লাইন এটা আছে এইটো এটা কি সংখ্যা এইটো এটা প্ৰণীয় সংখ্যা হ'ব ত' এইটো আমাৰ পৰিময় সংখ্যা হ'ব অৰ্থাৎ বিটো আমাৰ শুদ্ধ হ'ব বাকী আহিলে আমাৰ এঘাৰ নম্বৰ প্ৰশ্নটো এঘাৰ নম্বৰ প্ৰশ্নটো যদি চোৱা এঘাৰ নম্বৰ প্ৰশ্নটো কৈছে কি এটা ৰম্বছৰ কৰ্ণদৈৰ্ঘ্য চৌবিছ চেণ্টিমিটাৰ বত্ৰিছ চেণ্টিমিটাৰ হ'লে ৰমবাছটোৰ পৰিসীমা কিমান এইটো তোমালোকৰ পুনৰ আলোচনাৰ প্ৰশ্ন হয় তো ইয়াৰ এন্সাৰটো হ'ব কিমান তোমালোকৰ এইট্টি চেণ্টিমিটাৰ অৰ্থাৎ অপশ্যন শুদ্ধ হ'ব চি টো তাৰপিছত আহিলে আমাৰ দহ নম্বৰ প্ৰশ্নটো তো দহ নম্বৰটোত আমাক কৈছে কি যদি টুৱেণ্টি ছিক্স আৰু ওৱান ছিক্সটি নাইনৰ গাগুৰ থাৰ্টিন হয় তেতিয়াহ'লে টুৱেণ্টি ছিক্স আৰু ওৱান ছিক্সটি নাইনৰ লাগু কিমান হ'ব তো গাগুক পূৰণ লাগু চি অৰ্থাৎ তিনিশ আঠত্ৰিছ তাৰপিছত আহিলে আমাৰ তেৰ নম্বৰ প্ৰশ্নটো তেৰ নম্বৰ প্ৰশ্নটোত তেৰ নম্বৰ প্ৰশ্নটোত যদি চোৱা ত' তেৰ নম্বৰ প্ৰশ্নটোত আমাক কৈছে আমাক কৈছে যে এ ইকুৱেল টু টু কিউব ইন্টু থ্ৰী বি ইকুৱেল টু টু ইন্টু থ্ৰী ইন্টু ফাইভ চি ইকুৱেল টু থ্ৰী ইণ্টু ফাইভ আৰু এ বি চিৰ লাগো টু কিউব ইন্টু থ্ৰী স্কোৱাৰ ইন্টু ফাইভ তো এইটো সমান কিমান হ'ব অৰ্থাৎ এই ল' হাবু ইখিনিতে যদি চাওঁ ইয়াত ধৰি লওক ইকুৱেল চিন দি পেলাই তোমালোকে কুৱেশ্যন মাৰ্ক এটা দি ল'ব পাৰা ত' এইটো ইকুৱেল টু কিমান হ'ব তো ইয়াৰ এনচাৰটো হ'ব তোমালোকৰ এন্সাৰ বি অৰ্থাৎ দুই চেণ্টিমিটাৰ ঠিক আছে তাৰপিছত আহিলে চৈধ্য নম্বৰ তো যদি দুটা ধনাত্মক অখণ্ড সংখ্যা এম আৰু এনক এম ইন টু এম ইকুৱেল পি এন কিউ আৰু এন ইকুৱেল টু পি কিউ কিউ স্কোৱাৰ য'ত পি কিউ মৌলিক সংখ্যা তেতিয়াহ'লে এম এনৰ গাগু কিমান হ'ব তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব তোমালোকৰ বি অৰ্থাৎ পি কিউ স্কোৱাৰ ত' এইটো হ'ব তোমালোকৰ শুদ্ধ উত্তৰ তাৰপিছত আহিলে পোন্ধৰ নম্বৰটো যদি এৰ নিম্নতম মৌলিক সংখ্যা তিনি আৰু বি ৰ নিম্নতম মৌলিক সংখ্যা সাত তেনেহ'লে এ প্লাছ বিৰ নিম্নতম মৌলিক সংখ্যা কিমান হ'ব অপশ্যন হ'ব এ অৰ্থাৎ দুই হ'ব তোমালোকৰ শুদ্ধোত্তৰ তাৰপিছত আহিলে ছিক্সটিন নাম্বাৰ ত' ছিক্সটিন নাম্বাৰ যদি চোৱা তোমালোকে ফৰ্টি থ্ৰী বাই টু টুটি পুৱ ফ'ৰ ইনটু ফাইভ কিউব পৰিমীয় সংখ্যাটিৰ দশমিক প্ৰশ্নৰ দশমিক স্থানত পৰিসমাপ্তি হোৱা স্থানৰ সংখ্যা হ'ল তো ইয়াত অপশ্যন আছে তোমালোকৰ তিনি চাৰি এক পাঁচ ত' অপশ্যন ইয়াত শুদ্ধ হ'ব বি অৰ্থাৎ চাৰি তাৰপিছত দিলে তলৰ সোতৰ নম্বৰটোৰ তলৰ বাস্তৱ সংখ্যাবোৰ কোনটো নিৰৱধি পৌন পৌৰণিক হ'ব তো ইয়াত অপশ্যন দিয়া আছে ৰুট থ্ৰী পাই ওৱান বাই ছেভেন থাৰ্টিন ওৱান টুৱেণ্টি ফাইভ ত' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তোমালোকৰ ছি আৰু এইটো তোমালোকৰ দুহেজাৰ পোন্ধৰত আহিছিলে